মই সুয়া আপোনালোকে কোৱাৰ মাজত কি পার্থক্য আছে আপোনালোকে এখানে মই তাৰ পৰা ইয়ালৈকে আহিলো আপোনালোকে নিজে চাই হ'ব কালক কথাখিনি বুজাই দিওকচোন কি কি অৱস্থা হৈছে আমি সাবলৈ আহিছো এখানে নেপাল নাই আপোনালোকৰ ঘৰ বিলাকত কিমান পানী আপোনালোক ক'ত আছে আচ্ছা মথাউৰিটো আছে লগৰ বিলাকৰ ঘৰত কিমান ঘৰ মানুহ আমি বৰ্তমান এইবোৰ ভিতৰত থকা দহ ঘৰ খোৱা পানী টেংকাৰলৈকে মই যেতিয়া মই এখেতসকলে এটা ফোন নম্বৰ লৈ যাম ৰাতি মই ফোন কৰিম যাতে কোনো এটা মই কমপ্লেইন শুনিব নালাগে খুৰী এজনৰ ফোন নম্বৰ দিয়ক ৱাৰ্ড মেম্বাৰ ভাই হেৰি স্যার কোন আছে মোৰ লগত প্ৰণাম খুৰীৰ ফোন নম্বৰটো লৈছো মই আপোনাক ৰাতি সাতটা বজাত ফোন কৰিম তেতিয়ালৈকে ডি চিয়ে কি কি কৰিলে আপুনি মোক জনাব প্ৰবল বানপানীয়ে গুণ্টালত মথাউৰিটো ভাঙি পেলাই তাৰ ফলত 30-31খন গাঁও বিস্তৰভাৱে ক্ষতিগ্ৰস্ত হৈছে মই ভঙা মথাউৰি অংশটো চালোঁ জলসম্পদ বিভাগক মই নিৰ্দেশ দিছোঁ যাতে অহাকালিৰ পৰাই ভঙা মথাউৰিটো মেৰামতি কৰা জিঅ' বেগেদি মেৰামতি কৰা আৰম্ভ কৰে যাতে মানুহৰ মাজত যোগসূত্ৰটো হয় ৰিলিফ মেটেৰিয়েল আমি লৈ যাব পাৰোঁ পানী কমি যোৱাৰ পিছত এবাৰ ভাল কৰি ডিপাৰ্টমেণ্ট আহি কেনেকৈ গোটেই বুঢ়ীদিহিং নদীৰ মথাউৰিটো আমি সুন্দৰ কৰিব পাৰোঁ তাৰ বাবে আমি প্ৰচেষ্টা ল'ম বাকী যাৰ ঘৰ ক্ষতিগ্ৰস্ত হৈছে পঢ়া শুনা কিতাপ পত্ৰ ক্ষতি হৈছে যাক যেনেকৈ পাৰোঁ আমি সহায় কৰাৰ কাৰণে চেষ্টা কৰিম ৰাষ্ট্ৰীয় সমস্যাটো ক'লে নহ'ব আমাক টকা পইচা লাগে মথাউৰি বনাবৰ কাৰণে গতিকে আমি টকা পইচাই আমাক লাগে কেন্দ্ৰীয় চৰকাৰক আমি বিচাৰি আছোঁ ৱৰ্ল্ড বেংক ADB আমাক সকলোৱে দিছে আৰু সেইকাৰণে এইবাৰ মথাউৰি ভঙাৰ পৰিমাণটো বহুত কম বুঢ়ীদিহিং নদীৰ মথাউৰিৰ ওপৰত আমি ADBৰ পৰা খুব ডাঙৰ প্ৰকল্প এটা অলৰেডি স্বীকৃতি হৈছে গতিকে সেই প্ৰকল্পটোৰ কামো অহা এবছৰৰ ভিতৰত আৰম্ভ হ'ব মই এটাই কথা ক'ম এই সময়ত ৰাজনীতি কৰা উচিত নহয় 2004 চনত 350 মথাউৰি একেলগে ভাঙি গৈছিলে গতিকে আজিতো আমাৰ ইয়াত বহুত লিমিটেড হৈ আছে যিসকলে বানপানীৰ সময়তো দুৰ্যোগৰ সময়তো ৰাজনীতি কৰিব খোজে মোৰ তেওঁলোকৰ ওপৰত মোৰ কোনো ইয়াত মই ৰাজনৈতিক বিতৰ্ক বা বাক বিতণ্ডা কৰিব খোজা নাই মথাউৰি ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত কেতিয়াবা মথাউৰি ভাঙে ৰাইজৰ দুখ দুৰ্দশাৰ লগত আমি থিয় দিব লাগে মানুহক সহায় কৰিব লাগে এই সময়ত যদি আমি ৰাজনীতি কৰিব বিচাৰোঁ তাৰতো আদি আৰু অন্ত নাই তেতিয়া ময়ো চনবিলাক গাব লাগিব একত কি হৈছিল দুইত কি হৈছিল তিনিত কি হৈছিল বাৰত কি হৈছিল তেৰত কি হৈছিল সেইবোৰ কথা ক'লে মানুহে আজিৰ দিনত ভাল নাপায় আজিৰ দিনত মানুহৰ দুৰ্ভাগ্যৰ লগত থিয় হওক মানুহক সহায় কৰক আৰু যিমান পাৰে মানুহখিনিৰ লগত বিপদৰ সময়ত থিয় হ'বৰ কাৰণে চেষ্টা কৰক ৰাইজে কৈছে যে ৰেচন পাতি পাইছে বুলি কিন্তু অলপ কাপোৰ কানিৰ অসুবিধা আছে আৰু দুই এক জেগাত টিউবৱেল লাগে কাৰণ নহ'লে তেওঁলোকৰ দৈনিক যিটো কাম কৰাত অসুবিধা হৈ আছে গতিকে মই DC-ক কৈছোঁ যে আজিৰ ভিতৰতে যাতে ইয়াত টেংকাৰেদি পানী দিয়াৰ ব্যৱস্থা কৰে